জীবনত যি অভিজ্ঞতা পাইছো সেয়া আপোনালোকক আজি ক'ব বিচাৰিছো যে মাহেকীয়া হোৱা ছোৱালীসকলৰ মাহেকীয়া হোৱা বা হোৱাটো এটা হৈছে স্বাভাৱিক নিয়ম। আমি সকলোৱে এমাহৰ মূৰে মূৰে মাহেকীয়া হওঁ। এই সময়ত মানে এটা বিশেষত্ব কি, নাৰীগৰাকী দুৰ্বল হৈ থাকে, তাৰ বাবে আমি বেছি গধুৰ বস্তু লাগিব নালাগে, আমি চফা হৈ থাকিব লাগে, ভালকে খোৱা বোৱা কৰিব লাগে, কঠোৰ কঠোৰ বস্তু টঙা মানে কঠোৰ শ্ৰমবোৰ কৰিব নালাগে। স্বাভাৱিক প্ৰক্ৰিয়াটোকেই কিছুমানে কি কৰে, এটা অস্বাভাৱিক কিছুমান কাম কৰিবলৈ আমাক বাধ্য কৰে যে তই তুমি মোক চোৱা হোৱা বুলি কয়, চোৱা হোৱা কি চোৱা হোৱা মই নাজানো, যে মোৰ সৰ্বশৰীৰ মই চাফা হৈ আছো, মই হাত চেনিটাইজ কৰি থৈছো, কিন্তু মা মোৰ কোনোবা আত্মীয় ক'ৰবাত যাব ওলাইছে, ধৰি লওক মন্দিৰ যাব ওলাইছে, কেনেবাকে যদি মই তেওঁক চুই দিলো হ'ল আৰু, নাই তেওঁ আৰু মন্দিৰলৈ যাব নোৱাৰে, কি হ'ল কাৰণ মই চোৱা হৈ আছো, তেওঁক চোৱা চুই দিয়াৰ লগে লগে তেওঁ সেইখিনি চোৱা হৈ গ'ল আৰু মন্দিৰলৈ যাব নোৱাৰে। তেনেকুৱা কিছুমান কথা হয়তো আপোনালোকেও সন্মুখীন হৈছে। মই এইফালে এটা ডাঙৰ মন্দিৰ আছে, সেইফালেদি মই আজি যাব নালাগে, কিন্তু ইফালেদি যাব লাগে, মোক এগৰাকী বান্ধৱী এদিন বুজাই আছে, মইতো কিয় নাজানো মই সেইফালে, সদায়তো মই সেইফালে যাওঁ, মানে মন্দিৰ এটা আছে, এই যে পাঁচআলিত মন্দিৰ এটা আছে, শিৱ মন্দিৰ আপোনালোকে দেখিছে, সেই মই সেইফালে আগতে কলেজ যাওঁ হ'লে, এদিন মোৰ লগৰ ছোৱালী এজনী আছিলে ঘৰত, তাৰপাছত পিছদিনাখন মই সেইফালে স্কুটি লৈ যাওঁ, তই আজি যাব নালাগে, মোৰ সেইফালে নালাগে, কিয় বোলে তই চোৱা হৈ আছ, সেইফালে গ'লে অপবিত্ৰ হ'ব, তোৰ লগত পাপ ঘটিব, তেনেকুৱা কিছুমান ঘটনা ঘটি থাকে। এতিয়া এইটোৱে ক'বলৈ গ'লে দৈনন্দিন জীৱনতে আমাৰ ইমানবোৰ অন্ধবিশ্বাস, মই এই ডাইনী হত্যাৰ কথা ক'বলৈ নাযাওঁৱেই আপোনালোকক, মই বলি প্ৰথা ক'বলৈ নাযাওঁৱে, সেইবোৰ এটা ভয়ংকৰ কাণ্ড, সেইবোৰ ভয়ংকৰ কাণ্ড বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত বৰ ভয়ংকৰভাৱে আমি পঢ়িবলৈ পাই থাকোঁ বা দেখা পাই থাকোঁ, কিন্তু তথাপিতো আমি শিক্ষিতসকলে কি কৰোঁ, আমি কেনেকৈ শিক্ষিত হ'লোঁ যেতিয়া আমাৰ সন্মুখত হাজাৰ হাজাৰ অন্ধবিশ্বাস ঘটি থাকে, অথচ আমি একো নকওঁ, আমি কি কিয় কেনেকৈ এই শব্দ আমি শিক্ষিত হৈও, বাইদেউ এটা কথা কৈছিল যে কিবা এটা আমাৰ সন্মুখত ঘটি আছে, কিন্তু যদি আমি নুসোধো যে এইটো কিয় হৈছে বা তাৰ যদি আমি প্ৰতিবাদ নকৰোঁ, তেন্তে এইটোৱেতো জনা যাব যে প্ৰতিবাদ কৰা নাই, মানে আমি বস্তুটো মনে মনে মানি লৈছোঁ। এই যে কুসংস্কাৰ বুলি কয় অৰ্ডাৰ, এই বিধৱাসকলক যে এই উকা কপালখন দেখি ক'ৰবাত যাব নালাগে বুলি কয়, গ'লে হেনো পবিত্ৰ হ'ব, ক'ৰবাত ইণ্টাৰভিউলৈ ওলাই গৈছে কোনোবা, বা এই যে বিধৱাগৰাকীক এতিয়া মাংগলিক কামত যে আমি অংশগ্ৰহণ কৰিবলৈ নিদিওঁ, সেইবোৰতো কেনেকুৱা ধৰণৰ অন্ধবিশ্বাস, সেই কুসংস্কাৰবোৰতো আমাৰ মাজতেই চলি আছে। গতিকে আমি এটা কিছুমান মানুহ কিছুমান আছে, বিজ্ঞানীয়ে হওক বা তেওঁলোকে বিজ্ঞান পঢ়ায়, অথচ তেওঁলোকৰ হাতত দহটা গ্ৰহ নক্ষত্ৰৰ আঙুঠি জিলিকি থাকে ধুনীয়াকে তিৰবিৰিকে, এতিয়া তেওঁলোকৰ বিজ্ঞান পঢ়াটো তেওঁলোকৰ বৈজ্ঞানিক মানসিকতা আছেনে নাই, সেই প্ৰশ্নবোৰ আমি এতিয়াৰ পৰা কৰিব জানিব লাগিব, আমি যিয়ে নহওক আমি প্ৰশ্ন কৰিবলৈ জানিব লাগিব। সৰু সৰু ল'ৰা ছোৱালীবোৰ বাইদেউৱে কথাটো কৈছিল, সেইটো কথা ময়ো ভাবোঁ, যেতিয়া তেওঁলোকে আমাক কিবা এটা কথা সোধে আমি যে কওঁ সোঁফালে নাযাবি ভূত ওলাব, আমি তেওঁলোকক নিয়ন্ত্ৰণ কৰিবলৈ কওঁ বা ৰাতি এফালে ওলাই নাযাবি ভূতে ধৰিব, বা যেতিয়া তেওঁলোকে আমাক গ্ৰহ নক্ষত্ৰৰ কথা সোধে আমি ৰাহু কেতুৰ কিছুমান সাধু কৈ থৈ দিওঁ, তেওঁলোকৰ যিটো অনুসন্ধিসূহ যিটো মন, সেই মনটো কিন্তু সেইকেইটে আমি মাৰি পেলাওঁ, তেওঁলোকক আৰু আমি জানিবলৈ নিদিওঁ, আমি কওঁ যে এটা অদৃষ্ট শক্তি আছে, এই অদৃষ্ট শক্তিৰ কাৰণেই সকলো হৈ থাকে। গতিকে এই অভিভাৱকসকলৰ এটা প্ৰধান দায়িত্ব হ'ল এইটোৱেই যে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে যেতিয়া তেওঁলোকক প্ৰশ্ন কৰিব কিছুমান বিভ্ৰান্তিকৰ কথা কৈ তেওঁলোকৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়াতকৈ যিটো সত্যাসত্য কথা সেইবোৰ ক'বলৈ আমি সৰুৰে পৰা যত্ন কৰিব লাগে, তেতিয়াহে কিন্তু সৰু ল'ৰা ছোৱালীখিনিৰ মনত শিশুসকলৰ মনত এই অন্ধবিশ্বাসৰ শিপাডাল সঙুলি নাইকিয়া হৈ যাব।